হেল্ল' কি খবৰ চবৰে আই হোপ তোমালোকৰ এইচএছৰ এক্সাম ভালে হ'ল এতিয়া নেক্সট টাৰ্গেট আমাৰ ওচৰত আছে CEE CUET JEE ছেকেণ্ড শিফ্ট তো আজি আমি CEE 2025ৰ পেপাৰৰ কুৱেশ্যন ছল্ভ কৰিম তোমালোকে চেনেলটো চাই থাকিবা কুৱেশ্যন ছল্ভ কৰি থাকিবা জুনৰলৈকে বহুত টাইম আছে আমি আৰামছে এইটো এক্সাম ভাল কৰিব পাৰোঁ আই হোপ চবে ফৰ্ম ফিল আপ কৰিলা এতিয়ালৈকে চ' কুৱেশ্যনটো চাবা কুৱেশ্যন দিয়া আছে if 10a plus 10b plus 10c equal to 10a 10b 10c তেতিয়াহ'লে অপশ্যনছ দিয়া আছে a plus b plus c must be integral multiple of pi by 2 sum of any two of abc equal to third এইটো দিয়া আছে a plus b plus c must be an integral multiple of pi none of this ঠিক আছে চ' যোনে যোনে চাই আছা পঢ়ি আছা তোমালোকে গম পাইছা যে অকল NCERT কৰি কিনে আমি CEE ক্লিয়াৰ কৰিব নোৱাৰোঁ বা একো এক্সামে ক্লিয়াৰ কৰিব নোৱাৰোঁ তাৰ কাৰণে আমি বেলেগ কুৱেশ্যন ছল্ভ কৰিব লাগিব চ' তোমালোকে JEE PYQ ছল্ভ কৰি থাকা প্ৰিভিয়াছ ইয়েৰ পেপাৰ ছল্ভ কৰি থাকা তো ফাৰ্ষ্ট এই ফৰ্মুলাটো চাই লোৱা 10a plus b plus c ইয়াৰ ফৰ্মুলাটো কি হয় এইটো ফৰ্মুলা তোমালোকৰ NCERT বুকত নাই তো সেইকাৰণে ইয়াত লিখি লোৱাটো ভাল হ'ব তোমালোকৰ কাৰণে 10a plus 10b plus 10c minus 10a into 10b into 10c divided by 1 minus 10a 10b plus 10b 10c plus 10c 10a ঠিক আছে এইটো ফৰ্মুলা হয় এতিয়া ইহঁতি কৈছে যে 10a plus 10b plus 10c equal to 10a 10b 10c তো ওপৰৰ পাৰ্টটো তোমালোকে দেখিছা এইটো পাৰ্টটো এই পাৰ্টটোকে আমি ইকুৱেল বুলি কৈছোঁ তেতিয়াহ'লে আমি এটা বস্তু গম পালোঁ যে যদি 10a plus b plus c ভেলুটো যদি 0 হৈ যায় তেতিয়াহ'লে আমি কি গম পাম যে 10a plus 10b plus 10c minus 10a into 10b 10c ইয়াৰ ভেলুটো 0 হৈ যাব হ'বনে তো ইয়াৰ ভেলুটো 0 হ'লে আমাৰ গিভেন কণ্ডিশ্যনটো আমি পাম ন 10a plus 10b plus 10c equal to 10a 10b into 10c তো এই তিনিটা এংগল পাম যোনটো আমাক কুৱেশ্যন অলৰেডি গিভেন আছে ঠিক আছে তো এতিয়া কুৱেশ্যনটো ইজি হৈ গ'ল এইটো ফৰ্মুলাটোৰ পৰা আমি গম পাই গ'লোঁ যে এইটো পাৰ্ট হ'বলৈ হ'লে ডেফিনেটলি 10 এংগলটো 0 হ'ব লাগিব তো 10 এংগলটো কেতিয়া 0 হ'ব 10a plus b plus c equal to 0 কেতিয়া হ'ব যেতিয়া a plus b plus c ইয়াৰ ভেলুটো 0 হ'ব লাগিব নহ'লে পাই হ'ব লাগিব ঠিক আছে 1 মানে 0 180 360 এনেকৈ হ'লে 10 0 তো ইয়াক আমি এনেকৈ লিখিব পাৰোঁ n পাই লিখিব পাৰোঁ আৰু n বিলংছ টু ইণ্টিজাৰ এনেকৈ ক'ব পাৰোঁ আমি তো আমি যদি অপশ্যনকেইটা চাওঁ তো অপশ্যন চিটো দেখা চাব পাৰা তুমি a plus b plus c মাষ্ট বি এ ইণ্টিগ্ৰেল মাল্টিপুল অফ পাই ঠিক আছে চ' এইটো অপশ্যন কাৰেক্ট হ'ব চ' তোমালোকে পঢ়ি থাকা কুৱেশ্যন ছল্ভ কৰি থাকা কিবা ডাউট থাকিলে সুধি ল'বা বাকী আমি যোনটো ক্ৰেছ কৰ্ছ সেইটো আমি বহুত সোনকালে ষ্টাৰ্ট কৰিব গৈ আছোঁ যোনে যোনে কৰিম বুলি ভাবিছা কমেণ্টত লিখি দিবা ঠিক আছে চলো থেংক ইউ এভৰিৱান